গুড মৰ্ণিং বন্ধু বান্ধৱীসকল, কেনে আছে আপোনালোক? স্বাগতম জনাইছোঁ মোৰ অন্য এটি ভিডিঅ'লৈ। আপোনালোকে চাই ভাল পাব বুলি। হেল্ল' ফ্ৰেণ্ড, কি খবৰ? নিশ্চয় ভালে আছে আপোনালোক। আপোনালোকে মোৰ মাজে ব্যতিক্ৰমী ৰূপত দেখিছে। সেয়া মই বহুত দিনৰ মূৰত চুলি গুঠিছে, আপোনালোকে দেখিছে সেয়া। আৰু সেয়া চাওক, মোৰ ল'ৰাটোৰে মধুক আহাৰ দিছে। এতিয়া দুপৰীয়া সি কেইটামান ভাত খায়। মই ওলাইছোঁ এঠাইলৈ যাবলৈ, চিম্পলকৈ ওলাইছোঁ, গৰম দিন, গতিকে কটনৰ এখন শাৰী লগাই লৈছোঁ। বেছি দূৰ নহয়, কপাৰহেৰাত যাম। দোকানলৈ যাব লগা আছিলে, সোণাৰী দোকানলৈ। গতিকে আপোনালোকে চাই থাকক ভিডিঅ'টো। কপাহাৰ পৰা আহি লগ পাই আছোঁ, চাই থাকক তেনেহ'লে ভিডিঅ'টো। আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে প্লিজ প্লিজ লাইক কৰিব। আপোনালোকক দেখুৱাব চেষ্টা কৰিছোঁ, এইযোৰ চাওক। এযোৰ কাপোৰ মই নিজে কৰিছোঁ। এইযোৰ হ'ল স্কিন পেইণ্টিং বুলি কয়। ইয়াক স্কিন পেইণ্টিং ফেব্ৰিক কৰা হয় এই কাপোৰযোৰ। আপোনালোকে চাওক, ইয়াত দেখিছে, এইখন হৈছে মেখেলা। মই অলপ পিছুৱাই আহিছোঁ। এইখন হৈছে মেখেলা। মেখেলাত মই দিছোঁ 1, 2, 3 চাৰি লাইন দিছোঁ। এইখন মেখেলা, এইখন, এইটো আৰ্ট চিল্ক কাপোৰ। কাপোৰটো হৈছে আৰ্ট চিল্ক, ইয়াত মই বনাইছোঁ এইখন। এইখন হৈছে মেখেলা আৰু এইখন হৈছে চাদৰ। আপোনালোকে চাওক, এইখন গোটেই গাতে বুটা আছে, এনেকৈ মই বুটা দি দিছোঁ। এইখন হৈছে চাদৰ। এইখন চাওক, এইখন হৈছে চাদৰ। আৰু এযোৰ কাপোৰ আছে, মই আপোনালোকক দেখুৱাই আছোঁ। এযোৰ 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 হৈছে নীলা, পূৰা কাৰা নীলা। ইয়াত মই এইটো মাৰি দিছোঁ এইযোৰ। এখন হৈছে মেখেলা আৰু ইয়াৰ লগত হ'ব নীলা ব্লাউজ, আৰু এইখন বগা চাদৰ, ইয়াৰ লগত এখন চাদৰ। এইখন হৈছে চাদৰ ইয়াৰ লগত। মই আপোনালোকক সম্পূৰ্ণকৈ মেলি দেখুৱাবলৈ চেষ্টা কৰিছোঁ। এইখন গোটেই গাতে ইয়াত আছে। এযোৰ হ'ল কণ্টাক্স কাপোৰ। আপোনালোকে এযোৰ পিন্ধি গ'লে কোনেও ধৰিব নোৱাৰে পাট কাপোৰ বুলি ভাবে, কিন্তু ওচৰৰ পৰা চালেহে এযোৰ যে ফেব্ৰিক কৰা কাপোৰ, ওচৰৰ পৰা চালেহে গম পায়। কিন্তু আঁতৰৰ পৰা যে আপোনালোকক পাট কাপোৰ বুলিয়ে ভাবে। এয়া মই আজি দুযোৰ কাপোৰ দেখুৱালোঁ, আৰু মোৰ প্ৰতিটো ভিডিঅ'ত এযোৰ এযোৰ বেলেগ বেলেগ কাপোৰ দেখি থাকিব। মানে যদি পাৰোঁ মই চেষ্টা কৰিম দেখুৱাবলৈ। গাইজ, মই আজি দুপৰীয়া মই ভাতকেইটা বনাই থৈছোঁ উঠনিয়ে। আজি কি বনাম কি বনাম বুলি ভাবি ল'ৰাটো দেখুৱাই আছে। আজি বনাম তিতা তৰকাৰী। এয়া দেখিছে, এয়া এইটো কি তিতা বুলি কয় মই নাজানো, কিন্তু শাহুমাই এয়া আনি থৈছে। কিন্তু তৰকাৰীখিনি মই বনাব জানো, কি তিতা বুলি কয় এইটো, পিছত বাৰু সুধি পেলাই মই জনাম আপোনালোকক। এয়া তিতা তৰকাৰী বনাম, আৰু লগতে আজি এতিয়া চেপা চাই আনিছে, বহুতকেইটা বেচা মাছ ওলাল, কিবাকিবি আৰু মাছ আছে, মই দেখুৱাবলৈ চেষ্টা কৰিম কেনেকৈ বনাওঁ। ব্যৱহাৰ নকৰোঁ এনেকৈ, মানে তিতা তৰকাৰী বনালে ট্ৰাইবেলৰ মানুহখিনিয়ে নিশ্চয় জানে, তিতা তৰকাৰী বুলি ক'লে তাত মানে মাছটো কেঁচাই হ'ব লাগিব, আৰু
মানে ঘৰত অলপ বজাৰ কৰিব লগা আছে গতিকে মই ভাবিলোঁ দোকানৰ পৰা বস্তুখিনি লৈ যাওঁ আপোনালোকে চাই থাকক মই এতিয়া দোকান আহিছোঁ এয়া মই দোকান পাই গ'লোঁ অলপ জলকীয়া আৰু মছলা প্ৰয়োজন আছিলে গতিকে মই জলকীয়া মছলা নিবলৈ আহিছোঁ অ' ছাৰ ছাৰ এয়া আমাৰ ছাৰক মই বিচাৰিছোঁ জলকীয়া মছলা যাচোন জলকীয়া মছলা হ'লো এখন আমাৰে দোকান হয় ছাৰে বহি বহি মোবাইল টিপি আছে দিয়া জলকীয়া মছলা আপোনালোকে চাই থাকক পিছত দেখুৱাই আছোঁ লগ পাই আছোঁ পিছত চাই থাকিব ভিডিঅ'টো এয়া দেখিছে মোৰ হৈ গ'ল বনোৱা এয়া মই অলপ মাছ ফ্ৰাই কৰিলোঁ এয়া হ'ল সৰু সৰু বেচা মাছ এইখিনি মই ফ্ৰাই কৰিলোঁ আৰু এইখিনি হৈছে খাৱনীৰ জোল বেচা মাছৰ খাৱনী জোল এয়া কি হ'ল কি ভোক লাগিছে এয়া আমাৰ চিমৰ ভোক লাগিছে তাক মই ভাত দিব লাগিব ইয়াত দিছোঁ মই এয়া দেখিছে এয়া টোৱা মাছ এয়া হৈছে তিতা তৰকাৰী তাত মই পিঠাগুড়ি মাৰি দিলোঁ আৰু এনেকৈ বনাই খাই চাবচোন আপোনালোকে কেনেকুৱা পায় ট্ৰাইবেল মানুহখিনিয়ে জানেই কিন্তু বেলেগ কাষ্টৰ মানুহখিনিয়ে খায় নে নাখায় মই নাজানো আমাৰ কিন্তু নাখায় আগতে এনেকৈ বনায় এতিয়া মই নাখাওঁ যদিও মই বনাই দিওঁ কাৰণ শহু শাহুৱে খাই ভাল পোৱা বস্তুটো বনাই ভাল লাগে বন্ধু বান্ধৱীসকল মই মানে আমি আমি ভাত খাই গৈ উঠিলোঁ উঠি মেলি লৈ পেলাই আৰু ভিডিঅ' কৰা নহ'ল ভিডিঅ' কৰিবলৈ নোৱাৰিলোঁ কাৰণ ভাত খাই উঠাৰ পিছতে আকৌ ওচৰৰ আমাৰ বৌ এজনী আহিলে বৌজনীৰ লগত কথা বতৰা পাতি থাকোঁতে সময়খিনি পাৰ হ'ল এতিয়া এতিয়া বাজিছে 4:30 এতিয়া চোতাল তোতাল সাৰিব হ'ল ঘৰ সাৰিব লাগিব গতিকে ইমানতে মোৰ ভিডিঅ'টো সামৰণি মাৰিছোঁ আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি ল'ব